এবাৰ বঙ্গোপসাগৰৰ পৰা উৎপত্তি হৈছে অনেক ভয়ংকৰ ঘূৰ্ণিবতাহ কাল ঘূৰ্ণি লোপাৰ তীব্ৰ গতিত গতি কৰিছে পাঁচখনকৈ ৰাজ্যত সংহাৰ চলাব লোপাৰে আৰু ইতিমধ্যে বঙ্গোপসাগৰৰ নিম্নচাপৰ বাবে অনেক ঘূৰ্ণিবতাহৰ উৎপত্তি হৈছে আৰু এই ঘূৰ্ণিবতাহৰ গতি অধিক তীব্ৰ হৈছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত এটা উদ্বেগজনক খবৰ পাঁচখনকৈ ৰাজ্যত সংহাৰ চলাব কাল ঘূৰ্ণি লোপাৰে তীব্ৰ গতিত সংহাৰ চলাবলৈ আহি আছে কাল ঘূৰ্ণি লোপাৰ এটা উদ্বেগজনক খবৰে মুহূৰ্তত অনেক ঘূৰ্ণিবতাহৰ উৎপত্তি হৈছে বংগোপসাগৰত প্ৰচণ্ড ধুমুহাৰ আৰু মুখলধাৰ বৰষুণৰ হাই এলাৰ্ট জাৰি কৰা হৈছে বেংগল উপসাগৰত সৃষ্টি হৈছে কাল ঘূৰ্ণি লোপাৰ বংগোপসাগৰত কাল ঘূৰ্ণি লোপাৰৰ সৃষ্টি হৈছে 65 পৰা 70 কিলোমিটাৰ বেগেৰে লোপাৰে কেইবাখনো ৰাজ্যত চলাব সংহাৰ আৰু পাঁচখনকৈ ৰাজ্যত কাল ঘূৰ্ণি লোপাৰে ল'ব সংহাৰী ৰূপ পাঁচখনকৈ ৰাজ্যৰ উপকূলীয় অঞ্চলত জাৰি কৰা হৈছে হাই এলাৰ্ট অসমতো কাল ঘূৰ্ণি লোপাৰৰ ফলত ধুমুহা বৰষুণৰ সম্ভাৱনা আৰু এবাৰ নেৰা নেপেৰা বৰষুণৰ ফলত ধুমুহা বৰষুণৰ সম্ভাৱনা উৰিষ্যা বেংগল ছত্তীশগড় অন্ধ্ৰপ্ৰদেশত সংহাৰ চলাব কাল ঘূৰ্ণি লোপাৰে তেলেংগানা কৰ্ণাটকত কাল ঘূৰ্ণি লোপাৰে সংহাৰী ৰূপ ল'ব আৰু যাৰ বাবে সতৰ্কবাণী জাৰি কৰা হৈছে মাছমৰীয়া সতৰ্কবাণী জাৰি কৰিছে সাজু হৈ আছে SDRF NDRF কোনো তীব্ৰ গতিত সংহাৰ চলাবলৈ এবাৰ অনেক ঘূৰ্ণিবতাহৰ উৎপত্তি হৈছে ৰেমালৰ পাছত বংগোপসাগৰৰ নিম্নচাপৰ বাবে এবাৰ ঘূৰ্ণিবতাহ লোপাৰৰ উৎপত্তি হৈছে আৰু এই লোপাৰে তীব্ৰ গতিত গতি কৰিছে কেবাখনো ৰাজ্যৰ সাগৰৰ উপকূলত খুন্দা মাৰিব লোপাৰে আৰু লোপাৰৰ ফলত নেৰা নেপেৰা বৰষুণ হ'ব পাঁচ ৰাজ্যত ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা নেৰা নেপেৰা বৰষুণৰ এলাৰ্ট জাৰি কৰিছে ধুমুহা বৰষুণৰ এলাৰ্ট জাৰি কৰিছে মুম্বাইত ইতিমধ্যে আৰম্ভ হৈছে লোপাৰৰ প্ৰভাৱ আৰু বৰষুণ আৰম্ভ হৈছে পশ্চিমবংগত লোপাৰৰ প্ৰভাৱ আৰম্ভ হৈছে নেৰা নেপেৰা বৰষুণ আৰম্ভ হৈছে 65 পৰা 80 কিলোমিটাৰ বেগেৰে লোপাৰে কেবাখনো ৰাজ্য ধ্বংসলীলা চলাব আৰু এই লোপাৰৰ গতি তীব্ৰ হ'ব বুলি জানিব পৰা গৈছে এটা উদ্বেগজনক খবৰ কিয়নো পাঁচখনকৈ ৰাজ্যত কাল ঘূৰ্ণি লোপাৰে এবাৰ ল'ব সংহাৰী ৰূপ যেটো ইয়াৰ পূৰ্বে ঘূৰ্ণিবতাহ ৰেমালৰ উৎপত্তি হৈছিল বংগোপসাগৰৰ নিম্নচাপৰ বাবে ঘূৰ্ণিবতাহ ৰেমালৰ উৎপত্তি হৈছিল আৰু সেই ৰেমালে পশ্চিমবংগৰ লগতে কেবাখনো ৰাজ্যৰ উপকূলীয় অঞ্চলত সংহাৰ চলাইছিল বাংলাদেশত ধ্বংসলীলা চলাইছিল আৰু এবাৰ পুনৰ অনেক ঘূৰ্ণিবতাহৰ উৎপত্তি হৈছে বংগোপসাগৰৰ নিম্নচাপৰ বাবে এবাৰ কাল ঘূৰ্ণি লোপাৰৰ উৎপত্তি হৈছে এই লোপাৰে সংহাৰ চলাব পশ্চিমবংগৰ লগতে ছত্তীশগড় অন্ধ্ৰপ্ৰদেশ তেলেংগানাত আৰু উৰিষ্যাৰ উপকূলতো খুন্দা মাৰিব লোপাৰে ইয়াৰ পাছতেই উত্তৰ পূবৰ ফালে গতি কৰিব লোপাৰ আৰু লোপাৰৰ ফলত উত্তৰ পূবত হ'ব নেৰা নেপেৰা বৰষুণ 65 পৰা 60 কিলোমিটাৰ গতিবেগেৰে লোপাৰে গতি কৰিছে আৰু লোপাৰৰ গতি তীব্ৰ হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে পাঁচখনকৈ ৰাজ্যৰ উপকূলত খুন্দা মাৰিব লোপাৰে বাংলাদেশক প্ৰভাৱিত কৰিব এই কাল ঘূৰ্ণিবতাহে আৰু এই ঘূৰ্ণিবতাহৰ বাবে ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সাৱধানবাণী জাৰি কৰা হৈছে সষ্টম হৈ পৰিছে SDRF NDRF নৌকা বাহিনী পুনৰ অনেক ভয়ংকৰ ঘূৰ্ণিবতাহৰ উৎপত্তি হৈছে আৰু এই ঘূৰ্ণিবতাহ এবাৰ ধ্বংসলীলা চলাব উত্তৰ পূবক প্ৰভাৱিত কৰিব নেৰা নেপেৰা বৰষুণ হ'ব উত্তৰ পূবত এবাৰ ঘূৰ্ণিবতাহৰ বাবে আগন্তুক কেইবা দিনলৈকে বৰষুণ অব্যাহত থাকিব উত্তৰ পূবত এবাৰ আহি আছে কাল ঘূৰ্ণিবতাহ লোপাৰ পুনৰ এক ঘূৰ্ণিবতাহৰ উৎপত্তি হৈছে বংগোপসাগৰৰ নিম্নচাপৰ বাবে উৎপত্তি হৈছে ঘূৰ্ণিবতাহৰ নাম দিয়া হৈছে লোপাৰ আৰু ইয়াৰ পূৰ্বে যিহেতু ৰেমালে সংহাৰ চলাইছিল কেবাখনো ৰাজ্যত পশ্চিমবংগত ৰেমালৰ সংহাৰ আমি আপোনালোকক দেখুৱাইছিলোঁ অসমত প্ৰভাৱ পেলাইছিল কাল ঘূৰ্ণি ৰেমালে নেৰা নেপেৰা বৰষুণৰ লগতে ভয়ংকৰ ধুমুহা আহিছিল তীব্ৰ গতিত বতাহ বলিছিল এবাৰ লোপাৰে অধিক তীব্ৰ ৰূপ ল'ব বুলি জানিব পৰা গৈছে এটা উদ্বেগজনক খবৰ লোপাৰৰ ফলত উত্তৰ পূবতো হ'ব প্ৰচণ্ড ধুমুহা প্ৰচণ্ড গতিত বলিব বতাহ আৰু ইতিমধ্যে কেইবাখনো ৰাজ্যত জাৰি কৰা হৈছে হাই এলাৰ্ট লোপাৰৰ বাবে হাই এলাৰ্ট জাৰি কৰা হৈছে সাগৰৰ উপকূলীয় অঞ্চলৰ লোকসকলক সষ্টম হৈ থাকিবলৈ আহ্বান জনাইছে যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ ইতিমধ্যে সকিয়নি প্ৰদান কৰিছে সাগৰৰ উপকূলৰ লোকসকলক মাছমৰীয়াসকলক মাছ মাৰিবলৈ নাযাবলৈ আহ্বান জনাইছে কিয়নো আগন্তুক কেইটামান ঘণ্টাত লোপাৰে আৰু অধিক তীব্ৰ ৰূপ ল'ব বুলি জানিব পৰা গৈছে এবাৰ অনেক ঘূৰ্ণিবতাহৰ উৎপত্তি হৈছে ঘূৰ্ণিবতাহৰ যেহেতু নাম দিয়া হৈছে লোপাৰ বংগোপসাগৰৰ নিম্নচাপৰ বাবে উৎপত্তি হৈছে এই কাল ঘূৰ্ণি আৰু এই ঘূৰ্ণিবতাহে অসমকো প্ৰভাৱিত কৰিব পশ্চিমবংগ ওড়িশাৰ উপকূলত খুন্দা মাৰিব ইয়াৰ পাছতে উত্তৰ পূবৰ ফালে গতি কৰিব উত্তৰ পূবৰ ফালে ঘূৰ্ণিবতাহে গতি কৰাৰ লগে লগে অসমত প্ৰচণ্ড ধুমুহা বৰষুণ আহিব আৰু বতৰ বিজ্ঞান কেন্দ্ৰ আগন্তুক কেবা দিনলৈকে বৰষুণৰ সাবধান বাণী দিছে লোপাৰে সংহাৰী ৰূপ ধাৰণ কৰিব তীব্ৰ গতি লব লোপাৰে আৰু লোপাৰৰ বাবে পাঁচখনকৈ ৰাজ্যত জাৰি কৰা হৈছে এলাৰ্ট আৰু ইতিমধ্যে বিভিন্ন প্ৰান্তত আৰম্ভ হৈছে মুখলধাৰ বৰষুণ পুনৰ বংগোপসাগৰৰ নিম্নচাপৰ বাবে অনেক ঘূৰ্ণিবতাহৰ উৎপত্তি হৈছে এই কাল ঘূৰ্ণিবতাহে সংহাৰ চলাবলৈ পুনৰবাৰ আহি আছে তীব্ৰ গতিত আৰু এই ঘূৰ্ণিবতাহে অতি শীঘ্ৰেই পশ্চিমবংগ ওড়িশাৰ উপকূলত খুন্দা মাৰিব বাংলাদেশকো প্ৰভাৱিত কৰিব এই ঘূৰ্ণিবতাহে আৰু অসমৰ ফালে গতি কৰিব পশ্চিমবংগৰ উপকূলত পশ্চিমবংগত সংহাৰ চলাৰ পাছতে উত্তৰ পূবৰ ফালে গতি কৰিব এই ঘূৰ্ণিবতাহে আৰু এই ঘূৰ্ণিবতাহৰ ফলত উত্তৰ পূবত নেৰানে পৰা বৰষুণ ধুমুহা আহিব যাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে দেশৰ পাঁচ ৰাজ্যত এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই পাঁচ ৰাজ্যৰ উপকূলত সংহাৰী ৰূপ ল'ব এই ঘূৰ্ণিবতাহে